শ্ৰীমন্ত অংগদেৱ ইউনিভাৰ্চিটিৰ অধীনত ডি ফাৰ্ম ক'ৰ্ছৰ ফাইনেল লিষ্ট আহি গ'ল এতিয়া কেণ্ডিডেট চাব পাৰিব লিষ্ট লিষ্টত কেণ্ডিডেটৰ নাম আহিছে লগতে ক'ত এডমিশ্যন পাব সেই কলেজত নাম আহিছে লগতে এই ভিডিঅ'ত জানিব পাৰিব যে কেণ্ডিডেটৰ এডমিশ্যন কেতিয়া হ'ব এই ভিডিঅ'ত সম্পূৰ্ণ তথ্য জনাই দিয়া হ'ব ভিডিঅ'তে স্কিপ নকৰিব ইয়াতে চা লওক ইয়াতে কৈছে যে যিসকল কেণ্ডিডেট দুহেজাৰ বিছ বৰ্ষত শ্ৰীমন্ত অংগদেৱ ইউনিভাৰ্চিটিৰ অধীনত সি ডাবল ই কমন এন্ট্রেন্স এক্সামিনেশন দিয়েছিল সেইসব কেন্ডিডেটর সেকেন্ড রাউন্ড কাউন্সিলিং হয়েছিল আগস্ট মাহর চৌব্বিশ অনলাইন যোগে জুম প্লেটফর্মের জড়িয়ে হয়েছিল যখন কেন্ডিডেট আগস্ট মাহৰ চৌব্বিশ তারিখে অনলাইন কাউন্সিলিং পার্টিসিপেট করেছে সেইসিডেটর এতে এডমিশন হব আগস্ট মাহৰ ইয়াতে উল্লেখ হয়েছে থার্টি ফার্স্ট আগস্ট আর হল সেপ্টেম্বর মাহৰ এক তাৰিখত এডমিশন হব ইয়াতে চাই লওক কেণ্ডিডেটৰ নাম আহিছে তাৰপিছত ৰেংক কিমান ৰোল নম্বৰ তাৰপিছত ক'ত এডমিশ্যন পাব ইয়াতে লিখা আছে ইয়াতে চালক সেই কলেজত ডাইৰেক্ট ৰিপ'ৰ্ট জনাব দিছে অৰিজিনেল ডকুমেণ্টছখিনি লৈ কলেজত যাব দিছে একত্ৰিছ তাৰিখ আৰু হ'ল ছেপ্টেম্বৰ মাহৰ এক তাৰিখৰ ভিতৰত কেণ্ডিডেটৰ এডমিশ্যন ল'ব লাগিব আৰু যিসকল কেণ্ডিডেট কলেজ চেঞ্জ কৰিছে নতুনকৈ এলৰ্ট হৈছে সেইসকল কেণ্ডিডেটৰ অৰ্ডাৰ ওলাব লাগিব আৰু অৰিজিনেল ডকুমেণ্টছখিনি লগত লৈ ডাইৰেক্ট কলেজত যাই প্ৰিন্সিপালে তাত ৰিপ'ৰ্ট জনাব দিছে এতিয়া কাম কৰক এই ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক পাব লিংকত ক্লিক কৰি সম্পূৰ্ণ তথ্য জানিব পাৰিব লগতে ন'টিছ চাব পাৰিব ভিডিঅ' ডেভক্ৰিপশ্যনত লিংক দিছোঁ এতিয়াই চেক কৰক